हेलो स्टूडेंट्स, आज आम अध्याय न वंशगति और क्रम विकास ये पाठी जीखिनि अंश रही गई सीखी आज आलोचना करम। आम इतने वंशगति विषय शिकिल कर्म विकास विषय आलोचना करा विवर्तन माने कि विवर्तन विषय आम जानि लो लगे विवर्तन द्वारा के प्रजाति सृष्टि है ये बस्तु आम जानि लो लगे। प्रथम टपिक तो लैस विवर्तन और श्रेणी विभाजन। प्रथम आम विवर्तन कि जानि लो विवर्तन माना आम बर्तमान जी स्थित आसो आम जी मानव जाति जी अवस्था प्राप्त अवस्था पासी ये अवस्था तो आगते ना तमें एट सरल पर्यार पिने बहुत परवर्तन फल धीर गति आज ये अवस्था पासी तमें ये जी प्रक्रिया सरल पर्यारे एट जटिल जटिल पर्यात आसो बर्तमान जटिल पर्यात पासी जटिल पर्यात पाने तमें बहुत समय पार हो यार मैं ये प्रसेस तो जी प्रक्रिया प्रक्रिया तो विराट धीर गति चले ग्रेजुअल भी क्या ये यू एट विवर्तन से ग्रेजुअल प्रसेस तमें एक बारे धीर प्रक्रिया मैं लिखी धीर अथस्य क्रमगत परवर्तन मजेरे सरल आदि जीवरपर जटिल उन्नत धरण विभिन्न प्रकार जीव प्रजाति सृष्टि हल विवर्तन तमें एट धीर प्रक्रिया और यह प्रक्रिया कि हम परवर्तन हम एट स्टेजर पर आन एट स्टेज पाते मैं परवर्तन हम परिवर्तन हो लास्ट गई पे जटिल अवस्था आम लाभ करूँ जटिल अवस्था आम बर्तमान आम मानव जाति जी अवस्था प्राप्त से जटिल अवस्था एट सरल पर्यारिने अवस्था पासी और ये अवस्था प्राप्त हर कारण आम बहु परवर्तन मजेरे पार होते जी प्रक्रिया ये प्रक्रिया तो विराट लेहेमिया गति चलिसे ग्रेजुअल प्रसेस हेतु क्या है विवर्तन संज्ञा तो मैं दी दिल तुम लोग लिखी लबा तारोपरि श्रेणी विभाजन कि और क्यों करा है आमार जिबोर प्राणी आसे प्राणीबोर श्रेणी विभाजित करि विभिन्न श्रेणीत भाग करिब पारि भाग करिले आमार निजरे सुविधा है या मानव जाति तो मानुखिनि एटा बेलेक श्रेणीत पड़े बा बेलेक प्राणीबोर बेलेक श्रेणीत पड़िब किहर ऊपर भित्ति करि ए श्रेणीबोर बनुवा है या तुम लोग जेतिया क्लासत थाका क्लासबोर आम श्रेणी विभाजित करि ल जने क्लास 10 क्लास 9 क्लास 8 कारण यू कोर्स अनुजाई करा है लगते तुम लोग बयस अनुजाई हम क्लास 10 ला छी बयस तो बेसि 9 के बाद 9 ला छी खि बयस 8 के बेसि बस्तुबूर एक कथाबूर आम मन रखी पिने श्रेणीबूर विभाजित करूँ ठीक तेनेदरे इते कि है पानी समूह जी चारित्रिक वैशिष्ट्य ये चारित्रिक वैशिष्ट्यबूर चाय पिने तमें श्रेणी विभाजित कर मानव चारित्रिक वैशिष्ट्यखि चाय पिने मानु एट बेलेक् श्रेणी रखा है बेलेक् प्राणीक आम बेलेक् श्रेणी राखिम तार उपरि जीव समूहक श्रेणी विभाजन करोते एकोटा क्रम पा जाए तमाने आमाक जेते श्रेणी विभाजन करिबो एको एकोटा क्रम पा जाए मानुर कारणे एटा बेलेक क्रम बेलेक पानी कारणे एटा बेलेक क्रम ए क्रमक आमी इंग्लिशत हायरार्की बुली कौं दुटा प्रजातिर जीव समूहर परस्परर माजत साधारण सादृश्य थाकिले हिहत परस्पर उचर सम्पर्कीय हय दुटा प्रजातिर जीवर माजत जदि माने कि हय सादृश्यता थाके किसुमान जदि मिल थाके ए मिल थाकिले कि हब हिहत उचर सम्पर्कीय हब परस्पर ऊर सम्पर्क जीव समूह एक पूर्वपुरुषरपा विवर्तित है और जीव परस्पर ऊर सम्पर्क जीव थे जीवबूर तमें एक पूर्वपुरुषरपा तमें इतने विवर्तन विवर्तित धरा मैं मोर भंटी मोर भाईटी तुम लोग भंटी भाईटी ये एक पूर्वपुरुषरपा तमें तुम लोग विवर्तन पासा कारण तुम लोग कर्बा विवर्तित तुम लोग मा देवर तुम लोग जन्मसा आको तुम लोग मा देता मा देता आज एनेक पूर्वपुरुष थे पूर्वपुरुषर पर आम विवर्तित एट उदाहरण दिया एक भाई और भनी अति ऊर सम्पर्क तमें आम भाई भनीबूर अति ऊर सम्पर्क ऊर सम्पर्क और तारोपरि इतर प्रत्येक जी पुरुष थको प्रत्येक पुरुष अर्थात जी प्रथम कुल थ फार्ष्ट जेनेरेशन फार्ष्ट जेनेरेशन एफ वन जेनेरेशन क्या है सीट आम मा देता तुम लोग मा देता तुम लोग प्रथम कुल फार्ष्ट जेनेरेशन और आमार भाई भनिये आमार जी हेरी हम प्रत्येक पुरुष दुटरे एक तार उपरि आको एटा उदाहरण दिया आछे आको एगराकी छोवाली और तेओर भतीजाकर लगत किसुमान सादृश्यता थाकिब धरा तुमार बा तुमार पेहिर लगत तुमार किबा एटा सादृश्यता थाकिब पारे किन्तु हेतु सादृश्यता इमान बेसि नहय कारण तुमार पेहि तुमार देवतार लगत जितु सादृश्यता थाकिब हेतु बेसि तुमार लगत थका सादृश्यताकै तुमार देवतार लगत थका सादृश्यता बेसि थाकिब कारण तुमार देवता आरो तुमार पेहिर प्रथम कुल हबो तेनलोकर माक देवता किन्तु तुमार पेहिर आरो तुमार जितु द्वितीय कुल हबो
ককা আইতা, তোমালোকৰ ককা আইতা হ'ব তোমাৰ পেহী আৰু তোমাৰ মাজৰ দ্বিতীয় কুল বা ছেকেণ্ড জেনেৰেশ্যন। কোনো এটা প্ৰাণীৰ বিৱৰ্তনৰ বিষয়ে জানিবলৈ হ'লে তাৰ যিটো বেলেগ প্ৰাণীৰ লগত যিটো সম্পৰ্ক, বিৱৰ্তনিক সম্পৰ্ক থাকে, এই বিৱৰ্তনিক সম্পৰ্কবোৰ আমি জানি ল'ব লাগিব। আৰু সেই বিৱৰ্তনিক সম্পৰ্কবোৰ জনাৰ পিছত আমি সেই যিটো প্ৰজাতি, এই প্ৰজাতিটোৰ বিৱৰ্তনৰ বিষয়ে ভালদৰে জানিব পাৰিম। সেইকাৰণে আমাক ইয়াতে দুটা বেলেগ বেলেগ অংগ, প্ৰাণীসমূহৰ অংগৰ বিষয়ে, মানে সিহঁতৰ সম্পৰ্কৰ বিষয়ে ইয়াত দিয়া হৈছে, বা এই অংগবিলাকক লৈ পিনে কেনেকৈ আমি বিৱৰ্তনিক সম্পৰ্কবোৰ আমি উত্থাপন কৰিব পাৰিম, লগতে আমি কেনেকৈ প্ৰজাতি এটাৰ বিৱৰ্তনৰ যিটো ইতিহাস, এই বিৱৰ্তনৰ ইতিহাসটো আমি কেনেকৈ জানিব পাৰিম তাৰ বিষয়ে ইয়াত দিয়া হৈছে। অংগ দুটা হৈছে সমসংস্থ অংগ আৰু সমবৃত্তি অংগ। এইটো খুব ইম্পৰ্টেণ্ট, কিতাপত আছে সমসংস্থ অংগ আৰু সমবৃত্তি অংগ। মই ইয়াতে দুইটাৰ পাৰ্থক্যটো উলিয়াই লৈছোঁ। পাৰ্থক্যটো উলিয়াই পিনে তাৰমানে বুজালে তোমালোকে বেছি ভালদৰে বুজি পাবা। সমসংস্থ অংগ মানে কি? প্ৰথমে দিয়া আছে, যিবিলাক অংগৰ উৎপত্তি আৰু মৌলিক গঠন প্ৰায় একে। তাৰমানে কিছুমান অংগ, কিছুমান প্ৰাণী এনেকুৱা অংগ আছে যিবোৰৰ গঠন বা উৎপত্তি, মানে ই ক'ৰ পৰা উৎপত্তি হৈছে, আৰু লগতে ইয়াৰ যিটো মৌলিক গঠন, এই মৌলিক গঠনটো একে। কিন্তু ইহঁতে কি কৰে, ইহঁতে কাৰ্যবোৰ ভিন্ন ভিন্ন কাৰ্য সমাধা কৰে। ইহঁতৰ কাৰ্য মানে সমাধা কৰা কাৰ্যবোৰ বেলেগ বেলেগ। মনত ৰাখিবা, যিবোৰ অংগৰ উৎপত্তি বা মৌলিক গঠন একেই, কিন্তু সিহঁতে বেলেগ বেলেগ কাৰ্য সমাধা কৰে, তেনেবোৰ অংগক আমি সমসংস্থ অংগ বুলি কওঁ। আকৌ আন এটা অংগ হৈছে সমবৃত্তি অংগ। সমবৃত্তি অংগ মানে কি? যিবিলাক অংগৰ গঠন আৰু উৎপত্তিৰ দিশৰ পৰা ভিন ভিন, কিন্তু কাৰ্যৰ ফালৰ পৰা প্ৰায় একেই, তেনেবিলাক অংগক সমবৃত্তি অংগ বোলে। আকৌ প্ৰাণীসমূহৰ মাজত এনেকুৱা কিছুমান অংগও আছে যিবোৰৰ উৎপত্তি বা তাৰ যিটো মৌলিক গঠন, এই দুয়োটাই বেলেগ বেলেগ। তাৰমানে ইহঁতৰ উৎপত্তিৰ যিটো হেৰি ইতিহাস, এই উৎপত্তিটো বেলেগ, লগতে ইয়াৰ যিটো গঠনটোও বেলেগ। কিন্তু ইহঁতে কি কৰে, ইহঁতে একেটা কাৰ্য সমাধা কৰে, একেটাই কাৰ্য সমাধা ইহঁতে কৰিব। তেনেবোৰ অংগক আমি কি বুলি ক'ম, সমবৃত্তি অংগ। মনত ৰাখিবা, সমসংস্থ অংগৰ উৎপত্তি আৰু মৌলিক গঠন প্ৰায় একে, কিন্তু ইহঁতে বেলেগ বেলেগ কাৰ্য সমাধা কৰে। আকৌ সমবৃত্তি অংগ কি কৰিব, ইহঁতৰ গঠন, মৌলিক গঠন আৰু উৎপত্তি ইহঁতৰ বেলেগ বেলেগ, কিন্তু ইহঁতে একেটা কাৰ্যই সম্পন্ন কৰিব। এতিয়া ইয়াৰে উদাহৰণবোৰ আমি চাম। সমসংস্থ উদাহৰণ তোমালোকৰ কিতাপত, ক্লাছ টেনৰ যিখন কিতাপ আছে, কিতাপখন দিয়াই আছে, স্তন্যপায়ীৰ চাৰিখন অংগপথ থাকে, যিদৰে পক্ষী, সৰীসৃপ আৰু উভচৰ প্ৰাণীৰো চাৰিখন অগ্ৰপথ থাকে। স্তন্যপায়ীৰ আমাৰ মানে স্তন্যপায়ীবিলাকৰ কি হ'ব, আমি যাক মেমেলছ বুলি কওঁ, এই মেমেলছৰ ক্ষেত্ৰত কি হ'ব, ইহঁতৰ চাৰিখন অংগপথ থাকে, চাৰিখন অংগপথ থাকিব। আৰু ঠিক সেইদৰে চৰাই হওক, সৰীসৃপ হওক বা উভচৰ প্ৰাণীবিলাকৰ চাৰিখন অগ্ৰপথ থাকিব। এই অগ্ৰপথবোৰৰ গঠন একেধৰণৰ, তাৰমানে এই যিটো স্তন্যপায়ী যিটো অংগপদ আৰু চৰাই হওক বা উভচৰ প্ৰাণী বা সৰীসৃপৰ যিটো অগ্ৰপদ, ইহঁতৰ মৌলিক গঠন বা উৎপত্তি একেই, কিন্তু ইহঁতে কাৰ্য ভিন্ন ভিন্ন কাৰ্য সমাধা কৰে। ইহঁতৰ মানে যিবোৰ কাম ইহঁতে সমাধা কৰিব সেইবোৰ বেলেগ বেলেগ ধৰণৰ হ'ব। এতিয়া এই অগ্ৰপথবোৰৰ গঠন একেধৰণৰ যদিও এনে মেৰুদণ্ডী প্ৰাণীসমূহে এইবোৰৰ দ্বাৰা বেলেগ বেলেগ কাৰ্য সমাধা কৰে, তাৰমানে ইহঁতৰ সমাধা কৰা কাৰ্যবোৰ বেলেগ বেলেগ। আকৌ সমবৃত্তি অংগৰ উদাহৰণ আমি লৈছোঁ বাদুলিৰ ডেউকা আৰু চৰাইৰ পাখি বা চৰাইৰ ডেউকা। বাদুলিৰ ডেউকা দীঘল আঙুলিক সংযোগ কৰি ৰখা ছালৰ পৰিৱৰ্তন, কিন্তু চৰাইৰ ডেউকা পাখিৰে আবৃত। এতিয়া মই ইয়াতে আঁকি দিয়া নাই, মই কিতাপত দেখাইছোঁ, এই বস্তুটো চাবা, এইটো হৈছে বাদুলিৰ ডেউকা। ইয়াতে কি হ'ব, ইয়াতে কি লিখা আছিলে, আঙুলিক সংযোগ কৰি ৰখা ছালৰ পৰিৱৰ্তন, তাৰমানে ইয়াতে আঙুলিবিলাকক সংযোগ কৰি ৰাখে, এই ছালৰ এটা পৰিৱৰ্তন হয়, ছালৰ পৰিৱৰ্তন, ছালটোৱে তাৰমানে কি হয়, এই আঙুলিবিলাক হেৰি কৰি থাকিব, আগুৰি থাকিব। কিন্তু চৰাইৰ ডেউকা পাখিৰে আবৃত, চৰাইৰ ডেউকাবোৰ কি হয়, চৰাইৰ ডেউকাবিলাকত পাখি থাকিব, ই পাখিৰে আবৃত হ'ব। দুয়োটাৰে তাৰমানে গঠনবোৰ বেলেগ বেলেগ, ইহঁতৰ গঠনবোৰ বেলেগ বেলেগ, কিন্তু বাদুলিয়ে তাৰ ডেউকাখন বা চৰাইৰ ডেউকাখন, বাদুলিৰ ডেউকা আৰু চৰাইৰ ডেউকা দুয়োটাই একেটা কাৰ্য সমাধা কৰিবৰ কাৰণে ব্যৱহাৰ হয়, আৰু সেই কাৰ্যটো হৈছে উৰণ। উৰিবৰ কাৰণে তাৰমানে বাদুলিয়েও নিজৰ ডেউকাখন ব্যৱহাৰ কৰিব আৰু লগতে চৰাইও ব্যৱহাৰ কৰিব। মনত ৰাখিবা, বাদুলিৰ ডেউকা আৰু চৰাইৰ ডেউকাৰ যিটো গঠন, এই গঠনটো বেলেগ বেলেগ,
কিন্তু ইহঁতৰ যিটো কাৰ্য তাৰমানে উৰণ, এই উৰণত ব্যৱহাৰ হয়, কাৰ্যটো একেই। এই জীৱাশ্মই কিদৰে ক্ৰমবিকাশ বা বিৱৰ্তনৰ সাক্ষ্য বহন কৰে তাৰ বিষয়ে আমি আলোচনা কৰিম আজি। এতিয়া জীৱাশ্ম মানে কি? জীৱাশ্ম মানে হৈছে ভূপৃষ্ঠৰ পাললিক শিলাস্তৰত সোমাই থকা জীৱদেহ বা এই জীৱবোৰৰ অংশবিশেষ বা নাইবা জীৱবোৰে এৰি যোৱা সাঁচক জীৱাশ্ম বোলে। তাৰমানে যিটো পাললিক শিলাস্তৰ থাকে তাতে কিছুমান জীৱৰ জীৱদেহ ৰৈ যায়, কিবা কাৰণত যদি ধৰা সেইখিনি জেগাত বানপানী হ'ল বা ভূমিকম্প হ'ল, তাৰ ফলত জীৱটোৰ মৃত্যু হ'ল আৰু মৃত্যু হোৱাৰ ফলত তাৰমানে জীৱদেহটো তাতে ৰৈ গ'ল। ৰৈ যোৱাৰ পিছত কি হ'ব? এইটো জীৱাশ্ম গঠন হ'ব পিছলৈকে, বহুত বছৰ পিছত তাৰমানে জীৱাশ্ম হিচাপে আমি পাম। বা সেই জীৱবিলাকৰ কিছুমান অংশবিশেষ তাত ৰৈ যাব পাৰে, গোটেই বডিটো নহ'লেও কিছুমান অংশ তাত ৰৈ যাব পাৰে, বা জীৱবিলাকৰ কিছুমান সাঁচ ৰৈ যায় কেতিয়াবা। সাঁচ মানে ধৰা খোজৰ যিটো চাপ, এই চাপটো ৰৈ যাব পাৰে। এই তেনেকুৱা বস্তুবোৰক আমি জীৱাশ্ম বুলি কওঁ। এই যদি জীৱাশ্মবিলাকৰ আমি বয়স নিৰ্ধাৰণ কৰিব পাৰোঁ, তেন্তে সেই প্ৰাণীটো বা সেই প্ৰজাতিটো কোন সময়ৰ আমি তাক নিৰ্ধাৰণ কৰিব পাৰিম। তেনেকৈ তাৰমানে বহুতো বিলুপ্ত হোৱা প্ৰাণীৰ বিষয়ে আমি জানিব পাৰোঁ, যিখিনি প্ৰাণী আমি বৰ্তমান পৃথিৱীত আমি নাপাওঁ, কিন্তু সিহঁতৰ জীৱদেহ আমি আৱিষ্কাৰ কৰিলোঁ। আৱিষ্কাৰ কৰি পিনে কি হ'ব? আমি সেই জীৱটোৰ বিষয়ে বহুত কথা জানিব পাৰোঁ, বা তাৰ আমাৰ লগত কিবা সম্পৰ্ক আছে নেকি, বেলেগ কোনো প্ৰজাতিৰ লগত কিবা সম্পৰ্ক আছে নেকি তাক আমি চাব পাৰোঁ। তেনেকুৱা বহুত বস্তু আছে, তেনেকুৱা আৰ্কিপ্টেৰিক্স বুলি এটা চৰাই এটা সময়ত তাৰমানে তাৰ সৰীসৃপবিলাকৰ লগত এটা সম্বন্ধ আছিলে। সেই চাৰিত্ৰিক বৈশিষ্ট্যসমূহ চাওঁতে তাৰমানে পিছত পালে যে সৰীসৃপবিলাকৰ লগত এই চৰাইটোৰ এটা সম্বন্ধ আছিল। সেইটোক আমাৰ মিছিং লিংক বুলি কয়। এইখিনি আমাক সিমান এটা নালাগে, তথাপি এতিয়া ইয়াতে কি হ'ব? এই জীৱাশ্মবোৰ জৈৱ বিৱৰ্তনৰ সাক্ষৰ প্ৰচুৰ সময় যোগাইছে। তাৰমানে যিটো জৈৱ বিৱৰ্তন, আমাৰ যিটো জৈৱ বিৱৰ্তনৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোৰ বাবে সাক্ষ্য কিছুমান যোগান ধৰিছে এই জীৱাশ্মবোৰে। জীৱৰ ক্ৰমবিকাশৰ ওপৰত আগবঢ়োৱা সাক্ষ্যসমূহৰ ভিতৰত জীৱাশ্মভিত্তিক সাক্ষ্যই অধিক সুদৃঢ় আৰু প্ৰামাণিক ভিত্তি। তাৰমানে জীৱাশ্ম যিবোৰ সাক্ষ্য বহন কৰিছে বিৱৰ্তনৰ, সেইখিনি হৈছে সুদৃঢ় আৰু প্ৰামাণিক, তাৰমানে ইয়াতো প্ৰমাণ আছে। জীৱাশ্মসমূহৰ বয়স নিৰ্ধাৰণ কৰি জীৱৰ ক্ৰমবিকাশৰ বিষয়ে জানিব পাৰি। মানে কোনো এটা জীৱৰ যদি আমি জীৱাশ্মবোৰ আমি যদি পঢ়োঁ বা আমি অধ্যয়ন কৰিলে আমি কি হ'ব? সেই প্ৰজাতিটোৰ তাৰমানে আমি ক্ৰমবিকাশৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোৰ বিষয়ে জানিব পাৰিম। এতিয়া জীৱাশ্মবিলাকৰ বয়স আমি কিদৰে নিৰ্ধাৰণ কৰিম? তাৰ কাৰণে দুটা বেলেগ বেলেগ পদ্ধতি আছে, কিতাপত খুব সৰুকৈ দিয়া আছে, মই অলপ ইয়াতে ডাঙৰকৈ লিখিছোঁ। এতিয়া পৃথিৱীৰ পৰা বিলুপ্ত হোৱা জীৱবিলাকৰ বহুতৰে দেহ বা দেহাংশ পাললিক শিলাস্তৰত পোৱা যায়। অলপতে মই কৈছোঁ এইখিনিক আমি জীৱাশ্ম বুলি কওঁ। এতিয়া পাললিক শিলাস্তৰবোৰ কেনেকৈ গঠিত হ'ব? পাললিক শিলাস্তৰক আমি ছেডিমেণ্টাৰী ৰক বুলি কওঁ। পাললিক শিলাস্তৰবোৰ সাগৰৰ তলিত তৰপে তৰপে বহু হাজাৰ বছৰ অন্তত গঠিত হয়। পাললিক শিলাস্তৰবোৰ কি হ'ব? ই তৰপে তৰপে গঠন হ'ব, এটা তৰপৰ ওপৰত এটা তৰপ, এনেকৈ তৰপ হিচাপে গঠন হ'ব আৰু সাগৰৰ তলিত গঠন হ'ব। আৰু লগতে ই বহুত বছৰ লাগে, তাৰমানে এইটো গঠন হওঁতে বহুত বছৰ লাগিব। আৰু ইমান বছৰত কি হ'ব? এই প্ৰাণীবোৰ তাৰমানে এই যিবোৰ তৰপ আছে, এই তৰপবিলাকত ইহঁতৰ জীৱদেহ বা জীৱৰ যিটো কিছুমান অংশ বা ইয়াৰ সাঁচবিলাক ৰৈ যায়। গতিকে আটাইতকৈ তলত থকা স্তৰবোৰ পুৰণি আৰু ওপৰৰ স্তৰবোৰ নতুন। তাৰমানে শিলৰ যিটো একেবাৰে তলৰ স্তৰ হ'ব এইটো হ'ব পুৰণি আৰু একেবাৰে ওপৰৰ স্তৰটো হ'ব নতুন। আমি সেইমতে তাৰমানে জীৱাশ্মৰ বয়স নিৰ্ধাৰণ কৰিব পাৰিম। গতিকে বিভিন্ন স্তৰত পোৱা জীৱাশ্মবোৰৰ সৃষ্টিৰ সময়ো ভিন ভিন। বিভিন্ন সময়ত গঠন হোৱা জীৱাশ্মসমূহ অধ্যয়ন কৰি জনা গৈছে যে একেবাৰে তলৰ স্তৰত পোৱা জীৱাশ্মবোৰৰ দৈহিক গঠন একেবাৰে ওপৰৰ স্তৰত পোৱা জীৱাশ্মবোৰৰ দৈহিক গঠনতকৈ সৰল। তাৰমানে একেবাৰে যিটো পাললিক শিলাস্তৰৰ একেবাৰে যিটো তলৰ স্তৰ হ'ব তাত যিখিনি আমি জীৱাশ্ম পাম সেইখিনি জীৱাশ্ম আৰু একেবাৰে ওপৰৰ তৰপটোত পোৱা জীৱাশ্মৰ তাৰমানে পাৰ্থক্য আছে। তাৰমানে তলৰ তৰপত পোৱা যিখিনি জীৱাশ্ম আছে সেইখিনিৰ দৈহিক যিটো গঠন, যিটো আকৃতি, দেহাৰ যিটো গঠন, এই গঠনটো একেবাৰে সৰল। আৰু একেবাৰে ওপৰত কোনখিনি পাম? আমি যিখিনি সৰল নহয়, যিখিনি নতুন এডভান্স ষ্টেজত যিখিনি জীৱ এডভান্স, সেইখিনি আমি একেবাৰে ওপৰত পাম। তাৰপৰা আমি তাৰমানে ইয়াৰ বয়সটো হেৰি কৰিব পাৰিম। এতিয়া বয়সটো আমি কেনেকৈ নিৰ্ধাৰণ কৰিম? এই পাললিক শিলাস্তৰবিলাকৰ এই তৰপবিলাক যে আছে, বিভিন্ন তৰপ, মই কৈছোঁৱেই পাললিক শিলাস্তৰ বিভিন্ন তৰপ গঠিত হয়, এই তৰপবিলাকৰ বয়সটো নিৰ্ধাৰণ কৰিব পাৰি
ইয়াৰ কাৰণে বহুতো পদ্ধতি আছে। এতিয়া সেই যদি পাললিক শিলাস্তৰৰ যদি আমি বয়সটো নিৰ্ধাৰণ কৰোঁ, তেন্তে সেই শিলাস্তৰত পোৱা জীৱদেহৰ অংশ বা জীৱদেহ বা যিখিনি সাজ পাম, জীৱদেহৰ যিখিনি সাজ পোৱা যাব, এইখিনি বস্তু তাৰমানে আমি বয়সটো নিৰ্ধাৰণ কৰিব পাৰিম। শিলাস্তৰ মতে তাৰমানে জীৱাশ্মটোৰ বয়স নিৰ্ধাৰণ হ'ব। এইটো হৈছে এটা পদ্ধতি, এইটো জেনেৰেলি চলে পুৰণা পদ্ধতি। আৰু এটা নতুন পদ্ধতি আছে, ইয়াত হৈছে জীৱাশ্মৰ পদাৰ্থত পোৱা মৌলৰ সমস্থানিকৰ অনুপাত নিৰ্ণয় কৰি। তাৰমানে জীৱাশ্মৰ পদাৰ্থত আমি যিবোৰ মৌল পাম, ধৰা কাৰ্বন পালোঁ, কাৰ্বনৰ যিটো সমস্থানিক থাকিব, সেই সমস্থানিকৰ অনুপাত যদি আমি নিৰ্ণয় কৰিব পাৰোঁ, তেন্তে আমি সেই জীৱাশ্মৰ বয়স নিৰ্ধাৰণ কৰিব পাৰিম। ইয়াৰ কাৰণে নতুন পদ্ধতি কিছুমান আছে, কাৰ্বন ডেটিং বুলি কয়, C14 যিটো আইচটপ, যিটো সমস্থানিক, এইটো ব্যৱহাৰ হয় কাৰ্বন ডেটিঙত। এই পদ্ধতিবোৰ ব্যৱহাৰ কৰি পিনে তাৰমানে আমি জীৱাশ্মবিলাকৰ বয়স নিৰ্ধাৰণ কৰিব পাৰিম। আৰু আমি প্ৰজাতি এটাৰ ক্ৰমবিকাশৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোৰ বিষয়ে জানিব পাৰিম। বিভিন্ন তাৰমানে বিভিন্ন ষ্টেজত কেনেকৈ তাৰমানে পৰিৱৰ্তন হৈ পিনে প্ৰজাতি এটা আজি ষ্টেজ পাইছে, সেই কথাটো আমি জানিব পাৰিম। এতিয়া আমি বিৱৰ্তনৰ পৰ্যায়ৰ বিষয়ে আলোচনা কৰিম। বিৱৰ্তনৰ বিভিন্ন পৰ্যায়ৰ মাজেৰে বিৱৰ্তন হয়, আৰু এই পৰ্যায়ৰ বিষয়ে জানিবলৈ হ'লে ইয়াতে কিতাপখনত বিভিন্ন উদাহৰণ দিয়া আছে। তাৰ এটা উদাহৰণ হৈছে চকু। পানীবোৰৰ যিবোৰ চকুৰ যিটো বিৱৰ্তন, এইটো তাৰমানে বেলেগ বেলেগ বিভিন্ন পানীৰ কাৰণে বিৱৰ্তনৰ যিটো ইতিহাস, এইটো বেলেগ বেলেগ হ'ব। মানুহৰ চকু আছে, মানুহৰ চকু বা অক্টোপাছৰ চকু বা তেনেকৈ বেলেগ পানীৰ চকুৰ মাজত পাৰ্থক্য আছে। ইহঁতৰ উৎপত্তি একে হ'ব পাৰে, কিন্তু ইহঁতৰ যিটো বিৱৰ্তনৰ যিটো ক্ৰম, এই ক্ৰমটো বেলেগ বেলেগ, আৰু ইহঁতৰ আকাৰো বেলেগ বেলেগ, বা ইহঁতে বেলেগ বেলেগ কাৰ্য সমাধা কৰে। তাৰ উপৰি তাতে পাখিৰ উদাহৰণ দিছে, পাখিৰ উদাহৰণ দিয়া হৈছে কিতাপখনত। ঠাণ্ডা পৰিৱেশত, ইহঁতে কৈছে ঠাণ্ডা পৰিৱেশত পাখিয়ে উত্তাপ সঞ্চালন কৰে। ঠাণ্ডা পৰিৱেশত কি হ'ব, পাখিয়ে তাৰমানে উত্তাপ সঞ্চালন কৰিব, কিন্তু পাছলৈ ইয়াত উৰণ কাৰ্যত প্ৰয়োজন হয়। তাৰমানে কিছুমান বস্তু তাৰমানে পাখি আছে যিয়ে উত্তাপ সঞ্চালন কৰে, তাৰমানে ভিতৰত তাপটো ধৰি ৰাখে। আকৌ পাখিক কেতিয়াবা কি কৰে, কিছুমান পানীয়ে উৰিবৰ কাৰণে ব্যৱহাৰ কৰে, বেলেগ বেলেগ কামত ব্যৱহাৰ হয়। সেইকাৰণে সিহঁতৰ যিটো বিৱৰ্তনৰ যিটো পৰ্যায়টো বেলেগ বেলেগ হ'ব। তেনেকৈ ইয়াতে কবিৰ উদাহৰণ দিছে বনৰীয়া বন্ধাকবি জাতীয় উদ্ভিদ ইয়াৰ এক উৎকৃষ্ট উদাহৰণ। বনৰীয়া যিটো বন্ধাকবি, সেই বনৰীয়া বন্ধাকবিৰ পৰা বিভিন্ন ধৰণে কৃত্ৰিম নিৰ্বাচন কৰি পিনে আজি আমাৰ খেতিয়কে বিভিন্ন ধৰণৰ কবি, যেনেকৈ বনৰীয়া বন্ধাকবি বা আজিকালি যিটো আমি বন্ধাকবি খাওঁ, তাৰ উপৰি ফুলকবি আছে, এটা কলৰবি বুলি কয়, তাৰ উপৰি তোমাৰ এই যিটো এটা বেঙুনীয়া বন্ধাকবি পায়, যিটোক আমি ব্ৰকলি বুলি কওঁ, এই মানে বিভিন্ন প্ৰজাতিৰ উদ্ভাৱন কৰিছে। কিন্তু ইয়াৰ যিটো পূৰ্বপুৰুষ, সেইটো আছিলে বনৰীয়া বন্ধাকবি। এতিয়া এইবোৰ কেনেকৈ সৃষ্টি হয়, এইবোৰ সৃষ্টি হ'ব DNAৰ যদি আমি সালসলনি কৰোঁ, DNA যদি সালসলনি হয়, তেন্তে বিৱৰ্তনৰ যিটো ক্ৰমটো সলনি হ'ব। পেজ নম্বৰ 156ত এই গোটেই ব্যাখ্যাটো দিয়া আছে। ইয়াতে দিছে, প্ৰজননৰ সময়ত জীৱৰ DNA অনুপৰিৱৰ্তনে হ'ল বিৱৰ্তনৰ মূল ভেটি। প্ৰজননৰ সময়ত যদি জীৱৰ যিটো DNA থাকে, এই DNAটো যদি পৰিৱৰ্তন ঘটে, এই পৰিৱৰ্তন ঘটিলে তাৰমানে বিৱৰ্তনৰ সৃষ্টি হ'ব বা বিৱৰ্তন প্ৰক্ৰিয়াটো চলাই নিব। তাৰোপৰি ইয়াত দিয়া আছে বিৱৰ্তন আৰু ক্ৰমোন্নতি। বিৱৰ্তন আৰু ক্ৰমোন্নতি দুয়োটা একেটাই বস্তু নহয়। ইয়াতে কৈছে, কিতাপখনত দিয়া আছে যে এটা প্ৰজাতিৰ ফেমিলি ট্ৰি অংকন কৰোঁতে, কিছুমান প্ৰজাতি আমি ফেমিলি ট্ৰি অংকন কৰিব পাৰোঁ, এই প্ৰক্ৰিয়াৰ প্ৰতিটো স্তৰত একাধিক শাখা আঁকিব পাৰি। এই ফেমিলি ট্ৰিৰ পৰা এনেকুৱা নহয় যে এটা প্ৰজাতি লুপ্ত হয়, নতুন প্ৰজাতিৰ সৃষ্টি হয়। তাৰমানে এটা নতুন প্ৰজাতি যেতিয়া সৃষ্টি হ'ব, তেতিয়াহ'লে পুৰণা প্ৰজাতিটো লুপ্ত হৈ নাযায়। ধৰাহওক এটা নতুন প্ৰজাতিৰ সৃষ্টি হৈছে, ধৰাহওক নতুন প্ৰজাতিটো এটা গোবৰ, কিন্তু এইটোৱে ইয়াক নুবুজায় যে ইয়াৰ ফলত পুৰণি প্ৰজাতি নোহোৱা হৈ যাব। কাৰণ নতুন প্ৰজাতি যদি এটা উদ্ভৱ হয়, নতুনকৈ যদি উদ্ভৱ হয়, এইটো নহয় যে আগৰ প্ৰজাতিটো ধ্বংস হৈ যাব বা বিলুপ্ত হৈ পৰিব, সেইটো প্ৰজাতিও থাকিব, লগতে এই নতুন প্ৰজাতি এটা উদ্ভৱ হ'ব। কিন্তু এটা কথা থাকিব তাতে, যে এই যিটো নতুনকৈ উদ্ভৱ হোৱা বা উৎপন্ন হোৱা যিটো প্ৰজাতি, এই প্ৰজাতিটোৱে আগৰ যিটো প্ৰজাতি, এই প্ৰজাতিটোৰ লগত প্ৰজনন ক্ৰিয়া ঘটাব নোৱাৰিব। এইটোক কোৱা হয় প্ৰজনাত্মক পৃথকীকৰণ। দুয়োটা প্ৰজাতি তাৰমানে বেলেগে বেলেগে থাকিব। সেইকাৰণে ইয়াৰ পৰা আমি এটা কথা জানিব পাৰোঁ যে চিম্পাঞ্জি আৰু মানুহ, যিটোক আমাক কোৱা হয় চিম্পাঞ্জি, মানুহ চিম্পাঞ্জিৰ পৰা হৈছে, এইটো কথা মিছা।
তেওঁলোকৰ চিম্পাঞ্জি আৰু মানুহৰ পূৰ্বপুৰুষ একে আছিল, কিন্তু দুইটাই দুটা বেলেগ বেলেগ প্ৰজাতি হিচাপে জীয়াই আছে আৰু দুইটাৰ মাজত এই যিটো প্ৰজনন প্ৰক্ৰিয়া, এই প্ৰজনন ক্ৰিয়াটো দুইটা প্ৰজাতিৰ মাজত অসম্ভৱ। সিহঁতৰ মাজত তাৰমানে প্ৰজনাত্মক পৃথকীকৰণ প্ৰক্ৰিয়াটো চলে, সেইকাৰণে দুইটা বেলেগ বেলেগ প্ৰজাতি হৈছে হিচাপে জীয়াই আছে, কিন্তু এইটো নহয় যে মানুহ চিম্পাঞ্জিৰ পৰা হৈছে। এতিয়া প্ৰজাতি এটাৰ আবাদী কেনেকৈ সৃষ্টি হয়, আবাদী মানে হৈছে জনসংখ্যা কেনেকৈ বৃদ্ধি হয়। জনসংখ্যা বৃদ্ধি হ'ব লাগিলে তাতে দুটা প্ৰক্ৰিয়া আছে, এটা হৈছে প্ৰাকৃতিক নিৰ্বাচন আৰু আনটো হৈছে জিনীয় ঢাল। ইয়াত দিছে প্ৰাকৃতিক নিৰ্বাচন আৰু জিনীয় ঢালৰ ফলত প্ৰজাতিৰ আবাদী সৃষ্টি হয়, কিন্তু নতুন প্ৰজাতি আৰু মূল প্ৰজাতিৰ লগত প্ৰজনন ক্ৰিয়া সংঘটিত নহয়। তাৰমানে জিনীয় ঢাল বা প্ৰাকৃতিক নিৰ্বাচনৰ ফলত এটা নতুন প্ৰজাতিৰ সৃষ্টি হ'ব, কিন্তু সেই নতুন প্ৰজাতিটো আৰু যিটো পুৰণি প্ৰজাতি আছে এই দুইটাৰ মাজত তাৰমানে প্ৰজনন ক্ৰিয়া সম্ভৱ নহয়। সেইকাৰণে চিম্পাঞ্জি আৰু মানুহ দুইটাৰ মাজত প্ৰজনন ক্ৰিয়া সম্ভৱ নহয়, কিন্তু ইহঁতৰ পূৰ্বপুৰুষ একে আছিল। তাৰ উপৰি কিতাপ আৰু এটা বস্তু দিয়া আছে, সেইটো হৈছে বিৱৰ্তনত ক্ৰমোন্নতিৰ দ্বাৰা জটিল দেহযুক্ত জীৱৰ উৎপত্তি হয়। বিৱৰ্তনৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোত ক্ৰমোন্নতিয়ে সহায় কৰিব। তাৰমানে ক্ৰমোন্নতিয়ে কি কৰিব, এটা জটিল ষ্টেজলৈকে লৈ যাব, তাৰমানে জটিল দেহযুক্ত জীৱৰ উৎপত্তি হ'ব। ধৰা আমাৰ মানুহৰ ক্ষেত্ৰত প্ৰথম যেতিয়া বহু বছৰ আগত যেতিয়া মানুহৰ সৃষ্টি হৈছিলে, সৃষ্টি হওঁতে মানুহ এটা সৰল পৰ্যায়ত আছিলে, কিন্তু এই বিৱৰ্তনৰ পৰ্যায় পাৰ হৈ পিনে এটা সময়ত আহি পিনে বৰ্তমানৰ যিটো জটিল দেহ, এই দেহটো সৃষ্টি হৈছে আৰু তাতে ক্ৰমোন্নতিয়ে সহায় কৰিছে। তাৰমানে ক্ৰমোন্নতি হৈ হৈ আজি এই জটিল দেহটো পাইছোঁ। ক্ৰমোন্নতি এতিয়া তোমালোকৰ ৰোল নম্বৰৰ ক্ষেত্ৰতো মই ক'ব পাৰোঁ, ধৰা 9-10 যেতিয়া পাছ কৰিব মানুহ এজনে, ল'ৰা এজনে, তেতিয়া কি হ'ল, যদি মাৰ্কছ বেছি পায় তেন্তে কি হ'ব, 2 নম্বৰ ৰোল নম্বৰৰ পৰা তাৰ ৰোল নম্বৰ হ'ব 1। এইটো হৈছে ক্ৰমোন্নতি। মানুহৰো তেনেকৈ ক্ৰমোন্নতি হৈ পিনে আজিৰ যিটো জটিল দেহযুক্ত মানুহ এইটো সৃষ্টি হৈছে। আৰু শেষত মানুহৰ বিৱৰ্তন, মানুহৰ বিৱৰ্তন জানিবলৈ হ'লে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিব লাগে বা বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে পাৰ হ'ব লাগিব। তাৰ প্ৰক্ৰিয়াকেইটা দিয়া আছে। মানুহৰ বিৱৰ্তনীয় সম্পৰ্ক স্থাপন কৰোঁতে একেধৰণৰ আহিলা প্ৰয়োগ কৰা হয়, যেনে খনন কাৰ্য কৰিব লাগিব, খনন কাৰ্য সময় নিৰূপণ, জীৱাশ্ম অধ্যয়ন, খনন কাৰ্য কৰি পিনে জীৱাশ্ম উদ্ধাৰ কৰিব লাগিব আৰু জীৱাশ্মখিনিৰ বয়স নিৰ্ধাৰণ কৰিব লাগিব। তাৰ উপৰি DNA সূত্ৰ নিৰ্ণয়, আৰু সেই DNA জীৱাশ্ম যিখিনি DNA আছে সেই DNAখিনি আমি চালি জাৰি চাব লাগিব। ইয়াক কয় ডিটাৰমিনিং DNA ছিকুৱেঞ্চ। ইয়াৰ পৰা আমি বহুতো সাক্ষ্য বা বহুতো প্ৰমাণ লাভ কৰিব পাৰোঁ মানুহৰ বিৱৰ্তনৰ বিষয়ে। এটা আৰু এটা কথা দিয়া আছে যে অকল সেয়াই নহয়, হাজাৰ হাজাৰ বছৰ ধৰি আমি য'তেই বাস কৰি আছোঁ কিয়, আমাৰ সকলোৰে আদিভূমি আফ্ৰিকা। তাৰমানে আমাৰ পূৰ্বপুৰুষৰ যিটো আদিভূমি সেইটো হৈছে আফ্ৰিকা। আফ্ৰিকাৰ পৰাই তাৰমানে মানৱ জাতি আৰম্ভণি হৈছে, আৰু মানৱ জাতিৰ যিটো বৈজ্ঞানিক নাম সেইটো হৈছে হ'মো ছেপিয়েন্স। এই হ'মো ছেপিয়েন্সবোৰ প্ৰথমতে আফ্ৰিকাত আছিলে, পিছত কি হ'ল, আফ্ৰিকাৰ পৰা ই বিস্তাৰিত হ'ল, বেলেগ বেলেগ প্ৰদেশলৈকে ই গমন কৰিলে, আৰু গমন কৰাৰ ফলত তাৰমানে মানৱ জাতিৰ বিস্তাৰ হ'ল, বিভিন্ন এতিয়া বিভিন্ন দেশলৈকে ই বিয়পি পৰিল। এইটো হৈছে মানৱ জাতিৰ বিৱৰ্তন। মনত ৰাখিবা, আদিভূমি হৈছে আফ্ৰিকা, আফ্ৰিকাতে হ'মো ছেপিয়েন্স আছিলে, আৰু হ'মো ছেপিয়েন্স বিভিন্ন কাৰণত তাৰমানে প্ৰব্ৰজন হ'ল, মাইগ্ৰেশ্যন হ'ল বিভিন্ন জেগালৈকে, আৰু গৈ পিনে গোটেই পৃথিৱীত তাৰমানে ই সিঁচৰিত হৈ পৰিল।